নমস্কাৰ নিউজ 18 অসম নর্থ ইষ্টৰ বিশেষ অনুষ্ঠান প্ৰশ্নকাললৈ আপোনালোকক স্বাগতম জনাইছো মই নবজিত ভাগৱতী কেন্দ্ৰীয় চৰকাৰে হেহতিয়াকৈ তিনিখন কৃষি আইন বলবৎ কৰি দেখত বিতৰ্কৰ সৃষ্টি কৰিছে বিশেষত বিৰোধী দলসমূহে এই বিতৰ্কত আগভাগ লৈ চৰকাৰৰ বিৰুদ্ধে তীব্ৰ প্ৰতিবাদ গঢ়ি তুলিছে আনকি পঞ্জাৱত ট্ৰেক্টৰ পৰ্যন্ত জ্বলাই দিছে কিয় এনে হ'বলৈ পালে এই কৃষি আইনকেইখনত প্ৰকৃততে কি আছে এনে কি আছে যে যাৰ কাৰণে ইমান বিৰোধ কৰিব লগা পৰিস্থিতিৰ সৃষ্টি হৈছে সেই সকলো কথা আলোচনা কৰাৰ বাবে আজি আমাৰ মাজত আছে ৰাজ্যিক বিজেপিৰ অৰ্থনৈতিক কোষৰ আহ্বায়ক ডক্টৰ দেৱজিৎ মহন্ত মহন্ত ডাঙৰীয়া প্ৰশ্নকাললৈ আপোনালোকক স্বাগতম জনাইছোঁ ধন্যবাদ এই যে কেন্দ্ৰীয় চৰকাৰে কৃষি বিল তিনিখন প্ৰণয়ন কৰিলে ইয়াত ইমান বিতৰ্ক হ'ব লগা কি আছে আজি যদি চাই আপুনি মহেঞ্জাদাৰু আৰু হৰপ্পাৰ জৰিয়তে ভাৰত এখন পৃথিৱীৰ প্ৰথম ৰাষ্ট্ৰ য'ত সভ্যতাৰ আৱিৰ্ভাৱ হৈছিল ভাৰতৰ 73 বছৰ পিছতো স্বাধীনতাৰ পিছতো ভাৰত এখন উন্নয়নশীল ৰাষ্ট্ৰ হিচাপে আছে উন্নত ৰাষ্ট্ৰলৈকে উত্তৰণ হোৱা নাই এই যে উন্নত ৰাষ্ট্ৰলৈকে উত্তৰণ হোৱা নাই ইয়াৰ প্ৰধান বা মৌলিক সমস্যাটো ক'ত প্ৰধান প্ৰত্যাহ্বান কি আমি যদি খুব সূক্ষ্মভাৱে পৰ্যালোচনা কৰোঁ ইয়াৰ প্ৰধান প্ৰত্যাহ্বানটো হৈছে ভাৰতৰ দুখীয়া দৰিদ্ৰতা বা গৰীব আপুনি যদি চাই 135 কোটি জনসংখ্যাৰ ভিতৰত ভাৰতৰ এতিয়াও 23 কোটি জনসংখ্যাই দৰিদ্ৰতা সীমাৰেখাৰ তলত বাস কৰে আৰু 40 কোটি জনসংখ্যাই কৃষিখণ্ডৰ লগত জড়িত হৈ থাকে এই কৃষিখণ্ডৰ লগত জড়িত হৈ থকা কৃষকসকলক যেতিয়াই সমাজৰ মূল সুঁতিলৈকে আনিব নোৱাৰিম তেতিয়ালৈকে চৰকাৰ বা যিকোনো সংস্থাই যিমানে আঁচনি প্ৰণয়ন নকৰক কিয় আমি কেতিয়াও প্ৰকৃতাৰ্থত উন্নত ৰাষ্ট্ৰলৈকে উত্তৰণ হ'ব পাৰিম বুলি আমি ক'ব নোৱাৰোঁ গতিকে এই ক্ষেত্ৰত আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে কৃষকসকলক যাতে সমাজৰ মূল সুঁতিলৈকে আনিব পাৰি তাৰ বাবে তিনিখন আইন প্ৰণয়ন কৰিছে মূল সুঁতিলৈ কেনেকৈ আনিব বিচৰা হৈছে এই মূল সুঁতিলৈকে অনাৰ ক্ষেত্ৰত এই তিনিখন যি আইন প্ৰণয়ন কৰিছে প্ৰথমখন হৈছে অত্যাৱশ্যকীয় পণ্য সংশোধন আইন দ্বিতীয়খন হৈছে কৃষি সামগ্ৰীৰ লেনদেন আইন আৰু তৃতীয়খন হৈছে কৃষকৰ সুৰক্ষা আৰু ক্ষমতাৰ চুক্তি আইন এই যে আপুনি যিটো প্ৰশ্ন সুধিছে কেনেকৈ আনিব এতিয়া যেতিয়া প্ৰথমখন আইনৰ অন্তৰালত যদি আমি চাওঁ প্ৰথমখন আইনৰ প্ৰধান উদ্দেশ্য কি আগতে কি আছিলে আপুনি কৃষকে যিকোনো সামগ্ৰী সৰ্বোচ্চ 15 দিনলৈকে মজুত কৰি ৰাখিব পাৰিছিলে এতিয়া প্ৰথমখন আইনে এই অত্যাৱশ্যকীয় পণ্য সামগ্ৰী আইনে 15 দিনৰ যি উচ্চ সীমা আছিল এই সীমাটো উঠাই দিছে এই সীমাটো এইকাৰণে উঠাই দিছে এতিয়া কৃষকে যিকোনো সময়লৈকে এই সামগ্ৰী মজুত কৰি ৰাখিব পাৰিব কোনোৱে কোনো ক্ৰেতাই চাহিদাতকৈ উৎপাদন বেছি হৈছে বুলি কৃষকক কম মূল্য দি শোষণ কৰিব নোৱাৰে আৰু দ্বিতীয়খন যি আইন আনিছে কৃষকৰ বাণিজ্য লেনদেন আইন এই আইনৰ জৰিয়তে কৃষকক যি বজাৰ বা মণ্ডি এই বজাৰ বা মণ্ডিৰ পৰা বাহিৰ কৰি আনি এক স্বচ্ছ নিকা আৰু প্ৰতিযোগিতামূলক বজাৰৰ সৈতে যাতে পৰিচয় কৰি দিব পাৰে সেইটো এটা মেইন লক্ষ্য ইয়াৰ পূৰ্বে আপুনি যিটো কৈছে যে 15 দিনতকৈ অধিক দিন তেওঁলোকে নিজৰ লগত ৰাখিব পাৰে বা মজুত কৰি ৰাখিব পাৰিব হয় এই একেটা কথা কৃষকৰ ক্ষেত্ৰত যেনেদৰে প্ৰযোজ্য হ'ব আলু পিঁয়াজৰ ক্ষেত্ৰত মই পোনপটীয়াকৈ আলু পিঁয়াজৰ কথা কৈছোঁ হয় গতিকে আলু পিঁয়াজ ব্যৱসায়ীসকলেও অধিক দিন মজুত কৰি ৰাখিব পাৰিব 15 দিনতকৈ এই প্ৰসংগটোত আপোনাক মই বুজাই দিওঁ কথাখিনি এনেকুৱা হয় যেতিয়া আলু পিঁয়াজৰ কথাটো কৈছে এতিয়া আলু পিঁয়াজৰ যেতিয়া এইটো অত্যাৱশ্যকীয় সামগ্ৰী বুলি কয় এই অত্যাৱশ্যকীয় সামগ্ৰীৰ কাৰণে আমি দৈনন্দিন জীৱনকালত যিখিনি আমাক সামগ্ৰী সদায় লাগে সেইখিনি সদায় অত্যাৱশ্যকীয় সামগ্ৰীৰ অধীনত থাকে যিটো নতুন আইন মানে উঠাই দিছে আৰু সেইটো কথাক লৈ বিভিন্ন দল সংগঠনে কৈছে যে অত্যাৱশ্যকীয় সামগ্ৰী যদি উঠাই দিয়ে তেতিয়াহ'লে যেতিয়া জৰুৰীকালীন বা বানপানী বা তেনেকুৱা পৰিস্থিতিৰ সৃষ্টি হয় তেতিয়া চৰকাৰে মূল্য কেনেকৈ নিয়ন্ত্ৰণ কৰিব এই তাত দুটা কথা আছে এতিয়া অত্যাৱশ্যকীয়ৰ পৰা বাহিৰ কৰি কিয় আনিলে প্ৰথম যেতিয়া এই সামগ্ৰীখিনি যেতিয়া 15 দিনলৈকে মজুত কৰি ৰাখিব যেতিয়াৰ পৰা 10 দিনটো পাৰ হ'ব তেতিয়াৰ পৰা কৃষকৰ কাৰণে এটা চিন্তাৰ বিষয় হয় কাৰণ তেখেতসকলে যেতিয়া 11 দিন 12 দিন 13 দিনলৈকে যাব তেখেতসকলে সামগ্ৰীখিনি ক'ত বিক্ৰী কৰিব লগে লগে কি হয় তেতিয়া এই সুবিধাখিনিক লয় যিখিনি বণিক গোষ্ঠী বা ক্ৰেতা তেখেতসকলে কয় যে এতিয়া
সামগ্রীর চাহিদাতকৈ উৎপাদন বেশি হয়েছে গতিকে আপনাদের আমি এই মূল্য দিব নোৱাৰো যেটো মূল্য বিচাৰিছে তাতকৈ কম মূল্যত কৃষকৰ মানে এখানে ঘটনা এতিয়া ঘটি আছে বর্তমান হয় এইটো হৈ আছে যেটো কারণত এই আইনখন আনিব লগা হল এটা যেটো প্রশ্ন হয় যে কিবা কারণত যদি অত্যাবশ্যক সামগ্রীর প্রয়োজন হয় তারে ধরি লোক কোনোবা ক্ষেত্রে যুদ্ধ বিগ্রহ হল কিবা কারণত দুর্ভাগ্যজনিত কারণত বা বানপানী হল তাতো সরকারি সাহায্যের দরকার হয় এটা যদি অত্যাবশ্যক সামগ্রীয়ে উঠাই দিলে নিয়ম যেটা বজার ব্যবস্থাতেই উঠাই দিলে মজুত করে রাখাতো তেতিয়াহলে সরকারে কেনেদরে কম মূল্যত বা সরকারে ফ্রিভাবে জনসাধারণ সেবা আগবাব এই ক্ষেত্রে একটা নিয়ম রাখিছে যদি এনেকা পরিস্থিতির উদ্ভব হয় তেতিয়া কেন্দ্রীয় বা রাজ্য সরকারে আরও অধিনিয়ম আনিব পারে যি অধিনিয়মৰ জৰিয়তে সেই সামগ্রীসমূহ পুনৰ অত্যাবশ্যকীয় সামগ্রীর অধীনত আনিব তেখেতসকলে সামগ্রী মজুত রাখিব আর মজুত রাখি জনসাধারণক যত যে কম মূল্যত হোক সুলভ মূল্যত হোক বা বিনামূলিয়াকে হোক যত যে দিব লাগে সেনেকৈ বিতরণ করব কিন্তু এই আইনকিখনের আটাইতকৈ প্রয়োজনীয় দিকটো আছে প্রয়োজনীয় যখন আইন সেইটো হচ্ছে কৃষি বাণিজ্য চুক্তি আইন সেইটোলৈকে আমি যাম কিন্তু এই যে অত্যাবশ্যকীয় সামগ্রী আইনের কথা প্রথমতে আপনি কৈছে যে এটা ব্যবসায়ীসকলে তো সেইখিনি করব যে আগতে যে ধরক আমার ইয়াতে হয় কি পিঁয়াজ আলু এনেকুৱা যিখিনি সামগ্রী আছে অত্যাবশ্যকীয় তাত যদি দাম বা মূল্য বৃদ্ধি হয় ইল্লিগেল হোর্ডিং বলে আমার যেটা অধিক সংখ্যক অধিক পরিমাণে মজুত করে রাখে তেনে ক্ষেত্রে প্রশাসনে তাতেই চলায় অভিযান চলায় অভিযান চলায় জব্দ করে আর সেইখানে বস্তু বজারলৈকে উলিয়াই দিয়ে এতিয়া নর্মেলি হব কেন যে এই আইনখন থাকার ফলত অধিক পরিমাণের বস্তু মজুত রাখব আর দামটো নিজের মতো বড়াই দিব তো ইয়াত সেইকাৰণে মই আপোনাক প্ৰসংগক্ৰমে উল্লেখ কৰিছিলোঁ যে কিবা কাৰণত যদি মূল্য বৃদ্ধি হয় যিটো চৰকাৰে ভাবে যে এইটো মূল্যৰ আমাৰ বাহিৰত গৈছে ধৰক তেনেকুৱা কিবা নিৰ্দিষ্ট কৰিছে নেকি যে ইমানখিনিৰ পিছত মূল্যৰ বাহিৰত যাব যেন তাত দুটা কথা থাকে যেতিয়া তাত প্ৰশ্নটো আপোনাৰ দৃষ্টিকোণৰ পৰা যথেষ্ট যুক্তিসংগত কিন্তু ইয়াৰ উত্তৰত যদি আমি কওঁ আপুনি চাব যেতিয়াই মাৰ্কেটত বহুত কম্পিটিটৰ আহিব তেতিয়া এজন বিক্ৰেতাই আৰ্টিফিচিয়েল স্কেৰ্চিটি কৰি দামটো বঢ়াব নোৱাৰে কারণ আজি যদি বিহারের যিখিনি বণিক গোষ্ঠীয় যদি আলুর দাম বড়ায় বা পিঁয়াজের দাম বড়ায় তেতিয়া আমার যিখিনি অসমৰ ক্ষেত্রতে যদি আমি চাও অসমৰ যিখিনি ক্রেতা থাকিব যে বিহারের পৰা কিনে তেখেতসকলৰ কারণে আৰু এখন অপেন মার্কেট থাকে কিন্তু তেখেতসকলে মহারাষ্ট্রের পৰাও কিনিব পাৰে বা কর্ণাটকৰ পৰাও কিনিব পাৰে বা মধ্যপ্রদেশৰ পৰাও কিনিব পাৰে যদি ভাবিছে যে বিহারের পিঁয়াজের বেপারীখিনিয়ে হোলসেল বিক্রেতাখিনিয়ে যে মানে আর্টিফিশিয়ালভাবে স্কেয়ারসিটি মানে কৃত্রিম এক পরিস্থিতির সৃষ্টি করে পিঁয়াজের দামটো বড়াই দিম তেনেকুৱা এটা পরিস্থিতির কারণে এতিয়া অলপ কিছুদিন যদি আপনি মার্কেটত লক্ষ্য করে অলপ পিঁয়াজ আলু পিঁয়াজের দাম বাড়িছে এই কারণে বাড়িছে এতিয়া বিহারত ইলেকশন সমাগত হয়ে আছে অক্টোবর নভেম্বরের ভিতর হব হওয়ার লগেলগে কি হয় মানুষে আর্টিফিশিয়াল স্কেয়ারসিটি এটা সৃষ্টি করে লগেলগে কি হয় তেতিয়া বিক্রেতাবিলাকে সেই সুবিধাটো লয় আর্টিফিশিয়াল স্কেজ কিন্তু ক্রেতাবিলাকে তার অল্টারনেটটা বিচারে গতি এতিয়া কি হয়েছে সেই কারণে মহারাষ্ট্রেরপরা কিনার কারণে আমার ইয়ার এই ক্রেতায় তেনেকুৱা মার্কেটের প্রতি অনুধাবন হয়েছে তেখেতসকলে গৈছে গতি যেতিয়া মহারাষ্ট্রের পিঁয়াজ আহি যাব আপনার কর্ণাটকের পিঁয়াজ আহি যাব মধ্যপ্রদেশের পিঁয়াজ আহি যাব তেতিয়া বিহারের মার্কেটখন এনেও কমি যাবার কারণে বাধ্য হয় ঠিক যে অর্থনীতির ভাষাত এটা সমজাতীয় বলে কওয়া হয় ধরি লোক আজি যদি লাক্সর সাবান টুকুরার দাম বড়াই দিলে আপনি লাক্স নিকি এটা লাভ বয়ো কিনব পারে বা অন্যান্য সামগ্রী অন্যান্য একে সমজাতীয় সামগ্রীও কিনব পারে ঠিক একেধারে কিন্তু সেইটো রিয়েকশন হয় অর্থনীতির ক্ষেত্রত গতি যেটা দাম বড়াই দিব বলে কয় সরকারে ডেফিনেটলি নিয়ন্ত্রণ করাটো এটা মানে অলপতে আগতে কৈছোঁ আপনার সরকারে এখন অধিসূচনা আনি পেলাও অত্যাবশ্যকীয় সামগ্রীর অধীনত আনিব পারে কিন্তু মোৰ বিশ্বাস সেইটোলৈকে নাহে কারণ যেটা এটা কম্পিটিটিভ মার্কেটত সোমায় আপনি তার একটা একদম সরু উদাহরণ যদি চাই আগতে কল রেট আমার 5 টাকা 10 টাকা আছে যেটা প্রথম BSNL-তে আমি সীমাবদ্ধ আছিল কিন্তু আজি তো সেইটো নহয় আমি আরও অধিক কথা পাতিম এই আইনকেইখনে কৃষকক কেনেদরে লাভান্বিত করব আর ক্রেতাক কেনেদরে লাভান্বিত করব আতরি না যাব খন্তেক বিরতি লৈছো পুনৰ উভতি আহিছো প্রশ্নকালের মজিয়ালৈ আজি আমার মাজত আছে রাজ্যিক বিজেপির অর্থনৈতিক কোষৰ আহ্বায়ক ডক্টর দেবজিৎ মহন্ত এই যে কৃষি আইনের কথাটো কৈছিল আপনার চুক্তির কথাটো কৈছে অলপ আগতে এতিয়া কৃষকজনে বিজনেসম্যান অর্থাৎ ব্যবসায়ীজনৰ লগত চুক্তি কেনেকে করব কোনে করাই দিব কারণ কৃষকজন তো ইমানখিনি শিক্ষিত নহয় যে তেখেতসকলে চুক্তির প্রতিটি দফা লৈ পেলাই চুক্তি করব পাৰিব এইখিনির ব্যবস্থা কি আছে জেনেৰেলি চুক্তিখনত যিটো আইন আনিছে সেই আইনখনত মানে উল্লেখিত আছে যেতিয়া এই চুক্তি হব দুটা পার্টির মাজত কিন্তু তাত মধ্যস্থতাকারী হিসাবে থাকিব সরকারের প্রতিনিধি দুটা পক্ষ মানে কৃষক আর যোনে ক্রেতা যারপরা কিনিব বণিক গোষ্ঠী আর বণিক গোষ্ঠী বুলি কলে ক্ষুদ্র লঘু মজলিয়া যিকোনো বণিকে কর্পোরেট গোষ্ঠীও হব পারে নাইবা হোলসেল ব্যাপারীজনেও হব পারে তাত কোনো সংজ্ঞা নাই কোন হব পারে
গতিকে এই দুজনে যেতিয়াই চুক্তি কৰিব এই চুক্তিটোৰ ক্ষেত্ৰত মধ্যস্থতাকাৰী হিচাপে থাকিব চৰকাৰৰ প্ৰতিনিধি এইকাৰণে থাকিব যাতে কোনো কাৰণতে যিটো চৰকাৰে নিৰ্ধাৰণ কৰি দিব মিনিমাম ছাপৰ্ট প্ৰাইচ সামগ্ৰীৰ ন্যূনতম মূল্য তাতকৈ যাতে কম মূল্যত দিব নোৱাৰে চৰকাৰী প্ৰতিনিধি কোন হ'ব চৰকাৰী প্ৰতিনিধি হ'ব এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ বিভিন্ন এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত যিটো ডিষ্ট্ৰিক্ট এগ্ৰিকালচাৰ অফিচ থাকিব তেখেতসকলৰ প্ৰতিনিধিয়ে থাকিব যিহেতু এইটো মিনিষ্ট্ৰী অফ ডিপাৰ্টমেণ্ট অফ এগ্ৰিকালচাৰৰ অধীনত হয় গ্ৰাম সেৱক বা এনেকুৱা কোনোবা থাকিব সেইটো এতিয়ালৈকে সেই গোটেই হেৰিখিনি আইনখন এতিয়া জাষ্ট হেৰিহে হৈছে গতিকে আইনখনত গোটেইখিনি ক্লজ ক'ত ক'ত কেনেকৈ কি থাকিব গোটেইখিনি তাত উল্লেখ থাকিব কৰাপশ্যন হোৱাৰ স্কোপ ওলাব নেকি মানে যদি কৃষক চৰকাৰৰ অৰ্থাৎ কৃষি বিভাগৰ প্ৰতিনিধিজন বিজনেছমেনৰ লগত লগ লাগি থাকে আৰু কৃষকজনৰ বিপক্ষে কামটো কৰি থাকে সেইটোতো হ'ব পাৰে চাওক এতিয়া কামটো কৰিব মানে তাৰণে প্ৰথমটো ক্লিয়াৰলি তাত চুক্তিত স্বাক্ষৰিত হ'ব লাগিব প্ৰথম আৰু চুক্তিখন আৰু এটা তাতকৈ ইম্পৰ্টেণ্ট বিষয় সেইখন বীমাৰ দ্বাৰা আবৃত হ'ব তাৰমানে মইতো চুক্তি কৰিলোঁ দ্বিতীয় এই কিবা কাৰণত যদি মই চুক্তি স্বাক্ষৰিত কৰি কিবা কাৰণত দুৰ্ভাগ্যবশতঃ যদি বানপানী হ'ল মই যদি খেতিটো উৎপাদনেই কৰিব নোৱাৰিলোঁ ফচলটো মই কেনেকৈ দিম যাৰ লগত চুক্তি কৰিছোঁ তেতিয়া কি হ'ব কৃষকজনৰ ওপৰত যাতে এই বণিক গোষ্ঠীয়ে বা ক্ৰেতাজনে যাতে হেঁচা প্ৰয়োগ কৰিব নোৱাৰে তাৰ কাৰণে বীমা বাধ্যতামূলক বীমা হ'ব আৰু এই বীমাৰ যিখিনি লছ হ'ব ক্ৰেতাৰে হওক বা কৃষকৰে হওক বীমাৰ জৰিয়তে সেইখিনি ল'ব পাৰিব প্ৰথম দ্বিতীয়তে আপুনি যিটো কৈছে যে ইয়াত আমি সদায় হয়তো নিগেটিভলি ভাবোঁ কাৰণে এনেকুৱা সদায় সুৰুঙাই বিচাৰি ফুৰোঁ ইয়াত কেনেকৈনো কিবা এটা কৰিব পাৰি গতিকে চ'ফাৰ আমি দেখিছোঁ এনেকুৱা হোৱা নাই চান্স নাই সুবিধা নাই কিন্তু আপুনি নেভাৰ ন' যদি কালি হয় সেই হিচাপেও পদক্ষেপ লোৱা হ'ব তাৰমানে যেতিয়া প্ৰেক্টিকেলি আহি যাব তাত যদি কিবা সুৰুঙা ওলায় ডেফিনেটলি আমি চৰকাৰে এই ক্ষেত্ৰত ষ্টেপ ল'ব কিন্তু তাত আৰু এটা কথা ইম্পৰ্টেণ্ট কথা কোনো চুক্তি যিকোনো সামগ্ৰীৰ এটা চাইক্লিকেল পিৰিয়ডতকৈ বেছি সময় হ'ব নোৱাৰে চেম আৰু ধানৰ ক্ষেত্ৰতে যদি কওঁ ধানৰ চুক্তি এটা ধানৰ চাইক্লিকেল পিৰিয়ড বুলি ক'লে এইটো ছমাহ বুজায় ছমাহতকৈ বেছি সময় আপুনি চুক্তি কৰিব নোৱাৰে আৰু এই চুক্তিৰ পিৰিয়ড মেক্সিমাম যিকোনো এটা সামগ্ৰীৰ ক্ষেত্ৰত পাঁচ বছৰতকৈ বেছি কৰিব নোৱাৰে চাহ ক্ষেত্ৰত এক বছৰ চাহৰ ক্ষেত্ৰত একবছৰ হ'ব ঠিক তেনেকৈ আপুনি যদি ৰবৰ কয় ৰবৰত একচুৱেলি প্ৰথমটো ক্ৰপ অহাৰ কাৰণে দহ বছৰ লাগে গতিকে তাত প্ৰশ্ন হ'ব পাৰে মইতো মেক্সিমাম পাঁচ বছৰে কৰিম গতিকে সেইটো আকৌ ৰিনিউ হয় পাঁচ বছৰ গতিকে এইটোও নহয় যে এজন কিবা কাৰণত যদি ক্ৰেতাজনে কিবা অসুবিধাৰ সৃষ্টি কৰে তেওঁ নেক্সট ছমাহৰ পিছত তেখেতৰ ইঞ্চুৰেঞ্চৰ কথাটো আপোনাক সুধিছোঁ বীমাৰ কথা যিটো কৈছে বীমাৰ ধনটো কোনে দিব ধন মানে আপুনি প্ৰিমিয়ামৰ কথাটো কৈছে যেতিয়া চুক্তিটো হ'ব জেনেৰেলি বীমাৰ দুই ধৰণে হ'ব পাৰে ইয়াত চৰকাৰে এইটো অপশ্যন ৰাখিছে যে ব্যক্তিগত খণ্ডৰ বীমা খণ্ডও এই ক্ষেত্ৰত আহিব পাৰে চৰকাৰী খণ্ডৰটো আছে ইতিমধ্যে ফচল বীমা বুলি আছেই কৃষিৰ লগত ৰিলেটেড চৰকাৰৰ ফচল বীমা আঁচনি আছে ফচল বীমা যিটো হয় তাৰ খুব কম ন হয়তো আপোনালোকে সেই বিশেষ গভীৰতাৰ ভিতৰলৈ নোযোৱাৰ কাৰণে আপোনালোকে গম পোৱা নাই কিন্তু এইটো অসমতো চলি আছে কিন্তু তাত কিন্তু সেইটো নহয় তাত হৈছে কি সেইটো বাধ্যতামূলক হোৱা নাই আৰু কাভাৰেজটো বহুত কম তাৰমানে অসমত যিমান খেতি হয় সিমানখিনি কাভাৰেজ ফচল বীমাই নকৰে বা ফচল বীমা কাভাৰেজটো দুটা ধৰণত হয় তাৰমানে আপুনি যেতিয়া এটা যিকোনো এটা ইঞ্চুৰেঞ্চ ল'ব আপুনি কিমানৰ কাভাৰেজটো বিচাৰিব মই সেইটো কাভাৰেজৰ কথা কোৱা নাই একচুৱেল ধৰি লোৱা হ'ল জাষ্ট চাপোজ অসমত এশ বিঘা মাটিত খেতি হয় তাৰ কাভাৰেজ অৰ্থাৎ এশ বিঘাতে বীমাটো কৰা হোৱা নাই এতিয়া তাৰ পাৰ্চেণ্টেজ বহুত কম হয়তো ক'ৰবাত দহ বিশ এনেকুৱা অৰ্থাৎ পাৰ্চেণ্টেজ হিচাপত ক'ৰবাত বিশ ত্ৰিশ দুটা কথা আছে প্ৰথম যে আপুনি কোৱা নাই এই ক্ষেত্ৰত আংশিকভাৱে সত্য গোটেই হোৱা নাই ইয়াৰ নোহোৱাৰ কাৰণটো হৈছে এইটো এতিয়ালৈকে বাধ্যতামূলক হোৱা নাই প্ৰথম দ্বিতীয়তে কৃষকজনৰ সম্পূৰ্ণ জ্ঞাত হোৱা নাই যে মই এশ বিঘাৰ মাটি কৰি পঞ্চাছ বিঘাৰে কৰিলোঁ কালি কৃষকজনে গেৰাণ্টি দিব নোৱাৰে বা আমি গেৰাণ্টি দিব নোৱাৰোঁ যে পঞ্চাছ বিঘাত বানপানী হ'ব পঞ্চাছ বিঘাত নহয় গতিকে আল্টিমেটলি বানপানীটো হ'লে এশ বিঘাই ক্ষতিগ্ৰস্ত হ'ব গতিকে তেখেতক যদি প্ৰথমতে বুজাই দিয়া হয় যে এশ বিঘাই ক্ষতিগ্ৰস্ত হ'ব পাৰে গতিকে পঞ্চাছ বিঘা কৰাতকৈ পঞ্চাছ বিঘাও নকৰিবা কৰা যদি গোটেই এশ বিঘাতে কৰা এই যেতিয়া এৱাৰনেছটো কৃষকৰ মাজত আহিব তেখেতসকলে কিন্তু কৰিব এইকাৰণে কৰিব আপুনি এটা প্ৰশ্ন সুধিছে এই বীমাৰ যিটো প্ৰিমিয়াম প্ৰিমিয়ামটো কোনে দিব এই প্ৰিমিয়ামটো কৃষিৰ ক্ষেত্ৰত সদায় যদি এক টকা হয় ধৰি ল'লোঁ কৃষিৰ সামগ্ৰীটোৰ মূল্য যদি এক টকা হয় তাৰে তাৰে অনলি পাঁচ পইচাহে হেৰি হয় প্ৰিমিয়াম হয় তাৰে এশ টকা যদি হয় সেইটো হাৰ্ডলি পাঁচ টকা হ'ব মানে এশ টকাৰ কাভাৰেজ কৰিব যাওঁতে গতিকে প্ৰিমিয়ামটো খুব কম কৃষকেই দিব লাগিব সেইটো তাৰে দুইটা পক্ষই থাকে জেনেৰেলি যেতিয়া আপুনি হেৰি কৰিব যদি কিবা কাৰণত যেতিয়া এগ্ৰিমেণ্টটো যদি হেৰি হয় যিটো ক্ৰেতা আৰু বিক্ৰেতাৰ মাজত হয় যদি সেই বিক্ৰেতাজনে মানে ক্ৰেতাজনে কিনে তেতিয়াহ'লে দুইটাৰ মাজতে হয়
ক্ৰেতা আৰু বিক্ৰেতাই দুইটাই ইনচুৰেঞ্চটো কৰে কিন্তু যদি দুৰ্ভাগ্যবশতঃ ধৰি লওক খেতিয়কজনে ক'তো চুক্তিৰ জৰিয়তে বিক্ৰী কৰিব নোৱাৰিলে তেতিয়াতো চৰকাৰী সংস্থাত বিক্ৰী কৰিব কাৰণ ক'ৰবাততো বিক্ৰী কৰিবই লাগিব চৰকাৰী সংস্থাত বিক্ৰী কৰিলে যিখিনি প্ৰিমিয়ামৰ ধনো দিয়ে সেইখিনি চৰকাৰে ঘূৰাই দিব চৰকাৰে কৰে এম এছ পিৰ তাৰমানে যিখিনি প্ৰিমিয়ামৰ ধন যাব এম এছ পিত যেতিয়া কিনিব তেতিয়া সেইখিনি কৃষকজনক ঘূৰাই দিয়া সমস্যাটো এনেকুৱা যে কৃষকে খেতিৰ যিখিনি ধন সেই ধনখিনি নাপায় তেওঁলোকে মহাজনৰ পৰা সুতত লয় আৰু সেই সুত মাৰিব নোৱাৰি তেওঁলোকে আত্মহত্যা কৰে তেনেস্থলত অতিৰিক্তভাৱে তেওঁ প্ৰিমিয়ামৰ ধন অৰ্থাৎ বীমাৰ ধন কিয় আৰু কেনেকৈ বয় কৰিবলৈ সক্ষম হ'ব লাগিলে সেইখিনি খুব নিম্নতমেই নহওক কিয় আপোনাৰ কথাখিনিৰ সত্যতা এতিয়া বৰ্তমান প্ৰেক্ষাপটত চলি আছে যেতিয়া এই আইনখন অহাৰ আগলৈকে এই আইনখনে এটা নিশ্চয়তা আপোনাক দিব যে আপুনি এক কেজি আলুৰ কিমান দাম পাব মানে 20 টকাত আপুনি চুক্তি কৰিলে কোনো কাৰণতে 20 টকাৰ তলত দিব নোৱাৰে যদি যেতিয়া আপুনি যেতিয়াই সামগ্ৰী বিক্ৰী কৰিব ক্ৰেতাজনে ক'ব নোৱাৰে যে বহুত অত্যাধিক উৎপাদন হৈছে গতিকে মই 20 টকা দিব নোৱাৰোঁ বুলি ক'ব নোৱাৰে কাৰণ চুক্তিটো হয় যেতিয়া আলুটো পথাৰত ৰুবৰ আৰম্ভ কৰাৰ আগতেই চুক্তি হয় আৰু চুক্তিৰ শেষ হয় যেতিয়া আলুটো মই আপোনাক দি দিলোঁ গতিকে 20 টকাত চুক্তি হৈছে 20 টকা দিবই লাগিব তাত কোনো ধৰণৰ হ'ব নোৱাৰে কিন্তু যদি দুৰ্ভাগ্যবশত এনেকুৱা হ'ব পাৰে বহুতে আজিকালি এনেকুৱাকৈ কয় যে চুক্তিটো বাধ্যতামূলকভাৱে 5 টকাত কৰিব মইতো আপোনাক কৈছোঁ এম এছ পিৰ তলত চুক্তি কৰিব নোৱাৰে তাৰপিছতো ফ'ৰ্চ যদি কৰে ফ'ৰ্চ কৰিবও নোৱাৰে চুক্তিয়ে নহয় তেতিয়া কাৰণ যেতিয়া মধ্যস্থতাকাৰী থাকিবই চুক্তি স্বাক্ষৰিত হ'লে এম এছ পিৰ তলত স্বাক্ষৰিত হ'ব নোৱাৰে সেইখন এখন দলিল হয় দলিলখনটো কেতিয়াও ৰং তথ্য দি পেলাই প্ৰতিপন্ন কৰিব নোৱাৰে গতিকে এটা আপুনি কৃষকজন নিশ্চিত হ'ল যে সামগ্ৰীৰ নিম্নতম মূল্য পাবই তাৰমানে 20 টকা যদি 15 টকা সামগ্ৰীৰ নিম্নতম বজাৰ মূল্য আছিল তেতিয়া 20 টকাত চুক্তি কৰিলে 5 টকা অতিৰিক্ত পালে গতিকে তেওঁৰ এই ক্ষেত্ৰত যিহেতু তেওঁ প্ৰফিটটো পালে গতিকে তেওঁ প্ৰিমিয়ামটো দিয়াৰ ক্ষেত্ৰতো কোনো ধৰণৰ সমস্যাৰ সৃষ্টি নহয় দ্বিতীয়তে আৰু এটা কথা হৈ যাব পাৰে কিবা কাৰণত ধৰি লওক দুইটাৰ মাজত এনেকুৱা এটা হেৰি হ'ল যে দুইটাৰ মাজত মনোমালিন্য হ'ল বা কাজিয়াৰ সৃষ্টি হ'ল তেতিয়া কি কৰিব কৃষকজনটো সদায় দুৰ্বলভাৱেই থাকে তেতিয়া কৃষকজনে এনেকুৱা নহয় যে ধন ভাঙি কেছ দিব যাব লাগিব এইটো বাই ডিফল্ট এটা কেছ ৰেজিষ্টাৰ্ড হ'ব যদি কৃষকজনে আপত্তি দিয়ে আৰু সেইটো চাব ডিভিজনেল মেজিষ্ট্ৰেটৰ অধীনত যিটো হ'ব তাৰে 30 দিনৰ ভিতৰতে তাৰ শুনানি হ'ব বিৰোধী পক্ষৰ সাধাৰণতে তেওঁলোকৰ সমস্যা অৰ্থাৎ তেওঁলোকে যিটো ইছ্যু ৰেইজ কৰি আছে বা উত্থাপন কৰি আছে তাৰ ভিতৰত মাণ্ডিৰ কথা এটা আছে এই সন্দৰ্ভত কি কয় চাওক মাণ্ডি আমাৰ অসমৰ ক্ষেত্ৰত যদি কওঁ আমি বজাৰ মানে উত্তৰ আপুনি যদি দক্ষিণ ভাৰতৰ ফালে চায় বা উত্তৰ ভাৰতৰ ফালে চায় বিশেষ দিল্লী লুধিয়ানা চণ্ডীগড় পঞ্জাৱ উত্তৰ প্ৰদেশ মধ্যপ্ৰদেশ এইবিলাকত এই যিটো মাণ্ডি এই মাণ্ডি মাণ্ডিৰ অন্তৰালত কোন আছিল আপুনি যদি চাই মই এটা উদাহৰণ দিছিলোঁৱে যে মহাৰাষ্ট্ৰ আটাইতকৈ পিঁয়াজ উৎপাদন হয় নাছিকৰ এখন গাঁও আছে লাছাগাঁও লাছাগান বুলি এই লাছাগাঁৱে লাছাগানৰ পৰা গোটেই ভাৰতৰ পিঁয়াজৰ দাম নিৰ্ধাৰণ হয় যেতিয়াই মহাৰাষ্ট্ৰত আপুনি চাবচোন নিৰ্বাচন আহে তেতিয়াই পিঁয়াজৰ দাম বাঢ়ে চেনীৰ দাম বাঢ়ে এতিয়া মই এটা আপোনাক অলপতে কৈছোঁ অলিখিত তথ্য বিহাৰৰ ইলেকশ্যন অহাৰ লগে লগে আমাৰ এটা চিন্তা হয় যদি ইয়াত আলু পিঁয়াজৰ দাম বাঢ়িব নেকি কাৰণ বিহাৰৰ পৰা আমাৰ তাত আলু পিঁয়াজ আহে গতিকে এই চুক্তিৰ জৰিয়তে যেতিয়া হ'ব চুক্তিটো দামটো নিৰ্ধাৰণ হ'লেই গতিকে কেতিয়াও দাম বঢ়াটো তেওঁৰ হেৰি হ'ব নোৱাৰে আৰু যেনিবা বাঢ়িলেই তেতিয়া কৃষকজনকো কিন্তু লভ্যাংশ দিব লাগিব আৰু এই যে চুক্তি এই যিটো চুক্তিৰ প্ৰাইচ এই চুক্তিয়ে ইতিমধ্যে আমাক লাভাৱান্বিত কৰিছে অসমৰ ক্ষেত্ৰত এই চুক্তিয়ে এই 3খন চুক্তিৰ আন এটা বৃহত্তম উদ্দেশ্য আছিলে অনলাইন ট্ৰেডিং ব্যৱস্থাৰ উদ্ভাৱন কৰা অনলাইন মানে আপুনি ঘৰতে থাকি বেচা আপোনাৰ সামগ্ৰীৰ বেচা কিনা কৰিব পাৰিব ষ্ট'ৰ হাউচ থাকিব ষ্ট'ৰ হাউচৰ পৰা সামগ্ৰীখিনি নিব এতিয়া হয়তো আমাৰ যিখিনি দৰ্শকে ভাবি চাই আছে তেখেতে ভাবিব এই অনলাইন বস্তুটো কি কেনেকৈ হয় অসমৰ প্ৰেক্ষাপটত মই উদাহৰণটো দিছোঁ অসমত 148 বছৰ ধৰি এটা লিগেচি আছিল চাহ উদ্যোগত সেইটো হৈছে টি ব্ৰকাৰ মানে টি মধ্যভোগী বুলি ক'লেও ভুল নহয় এই টি ব্ৰকাৰবিলাকে চাহৰ দালালি তেখেতসকলে ডাঙৰ ডাঙৰ চাহ বাগানবিলাকৰ পৰা চাহপাতটো কিনি পেলাই বিভিন্ন ৰাজ্যত বিভিন্ন আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো তেখেতসকলে বিক্ৰী কৰে ডক্টৰ দেৱজিত মহন্ত ডাঙৰীয়াই 3খন যি কৃষি বিল কৃষি বিধেয়ক এতিয়া আইনত পৰিণত হ'ল তাৰ কি সুফল ক্ৰেতা আৰু কৃষক সকলোৱে কেনেদৰে পাব সেই কথা ব্যাখ্যা কৰিছে আৰু আজিৰ প্ৰশ্নকাল ইমানতে সামৰণি মাৰিছোঁ Fair and lovely.